মেলি আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল ময়ো ভাল আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব কিয়নো আপোনালোকে যদি ৰেচন কাৰ্ড আছে তেন্তে লাভ কৰিব পাছখন আছে কেনেকৈ লাভ কৰিব কি আছে সকলো ইনফৰ্মেশ্যনৰ লগত আজিৰ এই ভিডিঅ'টো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট আপোনালোকে যদি এই চেনেলত প্ৰথমবাৰ আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো লাইক কৰি দিব তাৰ আগতে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰ দিব যে প্ৰথমতে আমি ষ্ট'ভ এটা ফ্ৰী পাম প্ৰথমতে আমি গেছৰ চিলিণ্ডাৰ ফ্ৰী পাম প্ৰত্যেক মাহত আপোনালোকে তিনিশ টকাকৈ গেছৰ চিলিণ্ডাৰ কমত পাব ৰেচন কাৰ্ডখন পালে কি কি লাভ হ'ল মই আপোনালোকক হিচাপ কৰি দিলোঁ এটা হ'ল যে আমি পাঁচ কেজিকৈ চাউল প্ৰত্যেক পৰিয়ালৰ সদস্যৰ নামত আমি পাম এইবাৰৰ পৰা পাম দ্বিতীয়তে ৰেচন কাৰ্ডখন দেখুৱালে আমি আয়ুস্মান ভাৰত আয়ুস্মান অসমৰ হিতাধিকাৰী হ'ম তাৰমানে পাঁচ লাখ টকাকৈ আমি হস্পিটেলত বিনা মূল্যে আমি চিকিৎসা ল'ব পাৰিম তৃতীয়তে আমি গেছৰ চিলিণ্ডাৰ পাব পাৰোঁ আৰু মাহিলী গেছৰ চিলিণ্ডাৰ আমি তিনিশ টকাতকৈ কমত পাব পাৰিম তাৰমানে আমাৰ ৰেচন কাৰ্ডখন পালে তিনিটা সুবিধা আমাৰ ডাইৰেক্টলি হ'ব পাৰে বা আপোনালোকে পাব